আমি গুৱাহাটীৰ পৰা চেন্নাইলৈ ট্ৰেইনেৰে গৈ আছো। আমি ট্ৰেইনত পুৰা এনজয় কৰি গলো। চাওকচোন আমাৰ কৃষ্ণা ৰিভাৰ, এইখন আন্ধ্ৰ প্ৰদেশৰ বিজয়ৱাড়াত পৰে। চাওকচোন ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ। আমি আহি চেন্নাই পালোহি আৰু আমি চেন্নাই হোটেলত আছো গাইজ। আমাৰ চেন্নাই হোটেলত ৰান্ধিও খাব পাৰি। আমি চেন্নাই হোটেলত ছিক্স ফ্ল'ৰত আছিলোঁ গাইজ। এয়া চেন্নাই মাদ্ৰাজ মেডিকেল মিছন হস্পিটেল। আমি চেন্নাই বেলেগ বেলেগ মন্দিৰ চালোঁ। মেট্ৰ'ত উঠি কিমান যে ভাল লাগিল গাইজ। আমি নেক্সট ডে সাগৰ চাবলৈ গলো। চেন্নাই মেৰিনা বীচ আমাৰ ভাৰতৰ ভিতৰত চবতকৈ ডাঙৰ বীচ। গাইজ জনাব দেই ফটোখন ভাল লাগিছে এৰাই। দেউতা আৰু মই ঘূৰাত উঠিলোঁ। আমি বহুত দূৰলৈকে গ'লোঁ গাইজ। মোৰ বৰ ভয় লাগিছে। ঘূৰি আহোঁতে আমি চেন্নাইৰ পৰা এৰোপ্লেনত আহিলোঁ। প্লেন লেট হোৱা কাৰণে আমি বহুত সময় লাউঞ্জত বহি থাকিব লাগিল। আমি প্লেনত উঠিবলৈ আহিছোঁ। আমি টিকেট চেক কৰাই এৰোপ্লেনৰ ভিতৰলৈ গৈ আছোঁ। মই প্ৰথমবাৰ প্লেনত উঠিছোঁ সেইকাৰণে মোৰ মনটো বৰ ভাল লাগিছে। প্লেনৰ পৰা আকাশখন কিবাৰে ধুনীয়া লাগিছে। লোকপ্ৰিয় গোপীনাথ বৰদলৈ এয়াৰপোৰ্ট। আজিৰ ব্লগটো ইয়াতে শেষ কৰোঁ। বাই বাই।